নমস্কাৰ আজিৰে ভিডিঅ'টোত জানো হয় কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে জানুৱাৰী মাহটো কেনেকুৱা যাব প মুৰ্ধুন মূৰ্ধুন্য ন এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে কন্যা ৰাখি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰে ভিডিঅ'টোত আমি জানিম আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব চৰকাৰী চাকৰি ব্যৱসায় ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ফালৰ পৰা চাপৰ প্ৰেম প্ৰসংগ বা বৈবাহিক জীৱনৰ ক্ষেত্ৰত বা বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষা এই সকলোবিলাক

ভালেই স্থিতি যদিও শত্ৰু ৰাশিষ্ট হৈ আছে তথাপিও এইটো এটা ভাল স্থিতি আপোনালোকৰ বুধগ্ৰহটো আঠ তাৰিখৰ পিছত ইয়াতে আহিব বুধ গ্ৰহটো যেতিয়া কেন্দ্ৰভাৱস্থ হ'ব তেতিয়া আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও মজবুতে থাকিব এইখিনি সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যজনিত প্ৰব্লেম আৰু বিশেষ নহয় আপোনালোকৰ সেইখিনি সময়ছোৱাত কৰ্মস্থানৰ কাৰণেও ভাল হৈ যাব আঠ তাৰিখৰ পিছৰ পৰা আপোনালোকৰ স্বাস্থ্যৰ ঘৰত কেতুৰ স্থিতিৰ কাৰণে কিছুমান বেমাৰৰ ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব কষ্টকৰ জ্বৰ পেটৰো সুখ চকুৰো সুখ আলচাৰো হৈ আছে বা কাৰোবাৰ সৰু আই প্ৰব্লেম পাইছে বা পাইলছৰ প্ৰব্লেম পাই আছে অস্ত্ৰোপচাৰজনিত যিবিলাক বেমাৰ হয় সংক্ৰমণজনিত যিবিলাক বেমাৰ হয় অন্তৰত কৃমি বা আলচাৰ হৈছে এইবিলাক ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব কেতুৰ স্থিতিৰ কাৰণে ইয়াতে আপোনালোকে নিশ্চয় পজিটিভ ৰিজাল্টেই পাব পাৰিব কেতুৰ ফালৰ পৰা আপোনালোকে বহুতে ভাল ফল লাভ কৰিবলৈ পাৰিব ইয়াতে মই আপোনালোকক দেখুৱাই দিছোঁ যে ৰোগৰ স্থানত ৰোগৰ স্থানত শনিগ্ৰহটো যিহেতু আছে কিছুমান বিষজনিত বেমাৰ হ'ব পাৰে বিষৰ কাৰণে যেনেকুৱা ভৰিৰ বিষ আঁঠুৰ বিষ অঁকালৰ বিষ এইবিলাক ক্ষেত্ৰত আপোনালোকে নিশ্চয় অলপ প্ৰব্লেম পাব বা সাৱধান হৈ চলিব লাগিব বিষজনিত বেমাৰ আপোনালোকে য়োগা বা মেডিটেশ্যন এইবিলাক কৰি থাকিব তেতিয়া আপোনালোকে বহুতেই ভাল ফল আপোনালোকে পাব পাৰিব আপোনালোকৰ এতিয়া ইয়াতে দেখুৱাই দিছোঁ আপোনালোকৰ উপাৰ্জনৰ ক্ষেত্ৰত বা ইনকাম বা ছেভিংছৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ইনকামৰ ঘৰত আপোনালোকে দেখিবলৈ পাৰে যে ৰাহু গ্ৰহটোৰ দৃষ্টি আছে ইয়াতে অইন কোনো গ্ৰহৰ গোটেইটো মাহ দৃষ্টি নাথাকে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ ইনকামৰ ঘৰৰ অধিপতি আৰম্ভণিতে দ্বাদশস্থ হৈ আছে ইয়াতে বাৰু এইটো মই দেখুৱাই নাথাকোঁ কাৰণ ৰাহুৰ দৃষ্টি যিহেতু আছে ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ উচ্চ অভিলাষা দেখা দিব এইখিনি সময়ছোৱাত ইনকামত বৃদ্ধি কৰিবৰ কাৰণে আপোনালোকে খুব চেষ্টা কৰাও দেখা যাব আপোনালোকে যদি এইটো ব্যৱসায়ৰ ঘৰতো কৈ দিছোঁ কাৰণ ইয়াতে লিংক হৈ আছে ব্যৱসায়ৰ ঘৰৰ পৰা ৰাহুৰ দৃষ্টি যিহেতু আহিছে ৰাহুৰ ৰিলেটেড ব্য়ৱসায় যদি আপোনালোকে জড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকে বেছি ভাল ফল পাব পাৰিব প্ৰচাৰ মাধ্যম মনোৰঞ্জন ছফ্টৱেৰ ইঞ্জিনিয়াৰিং ডাক্তৰ ঔষধ ৰাজনীতি অনুসন্ধান শ্বেয়াৰ মাৰ্কেট যোৱা লটাৰী ডিটেক্টিভ যাদুকৰ বৰ্জনীয় বস্তু বিমান বা এভিয়েচন ইণ্ডাষ্ট্ৰি যদি আপোনালোকে কাম কৰি আছে বা কাম কৰিব বিচাৰি আছে যদি ব্যৱসায় কৰি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ইনকামৰ ক্ষেত্ৰত নিশ্চয় বৃদ্ধি কৰিব পাৰিব ৰাহুৰ স্থিতি সপ্তম ঘৰত থকাৰ কাৰণে ব্যৱসায়ৰ ক্ষেত্ৰতে কৈছো ব্যৱসায়িক পাৰ্টনাৰৰ পৰা সাৱধান হ'ব লাগিব এইখিনি সময়ছোৱাত সন্দেহ ভাৱৰ কাৰণে হওক বা আপোনালোকৰ কিছুমান কনফিউজনৰ কাৰণে হওক আপোনালোকৰ মনোমালিন্য হ'ব পাৰে এইখিনি সময়ছোৱাত ব্যৱসায়িক যিসকল অংশীদাৰ থাকিব তেওঁলোকৰ সৈতে ভালদৰে আপোনালোকে চলিব পাৰিব লাগিব অন্ত আপোনালোকৰ ব্যৱসায়ত ঘাটিও হ'ব পাৰে এইখিনি সময়ছোৱাত আপোনালোকৰ সঞ্চয়ৰ ঘৰত চালে সঞ্চয়ৰ ঘৰৰ অধিপতি হৈছে আপোনালোকৰ শুক্ৰ গ্ৰহটো শুক্ৰ গ্ৰহটো আপোনালোকৰ ভাগ্যৰ স্থানৰ অধিপতি হয় ইয়াতে পৰাক্ৰমৰ ঘৰত আছে ওঠৰ তাৰিখলৈকে যিহেতু শুক্ৰ গ্ৰহটো ইয়াতে আছে আৰু ইয়াৰ পৰা আপোনালোকৰ ভাগ্যৰ স্থানত দৃষ্টি দি আছে ধন সঞ্চয়ৰ ক্ষেত্ৰত আপোনালোকে নিশ্চয় অপৰচুনিটি বা সুযোগ সুবিধা পাব ওঠৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো ইয়াতে আহিব আপোনালোকৰ কৰ্মস্থানত মুঠতে চাবলৈ গ'লে গোটেইটো মাহে আপোনালোকে কৰ্মস্থানৰ ক্ষেত্ৰত ক্ষেত্ৰতো আপোনালোকৰ অপৰচুনিটি বা সুযোগ সুবিধা আহিব আপোনালোকৰ ধন সঞ্চয়ৰ ক্ষেত্ৰতো ভাল ফলে পাব পাৰিব ধনৰ ঘৰত আপোনালোকৰ বৃহস্পতি গ্ৰহটোৰো দৃষ্টি আছে বৃহস্পতি গ্ৰহটোৰ অষ্টম ঘৰৰ পৰা দৃষ্টি থকাৰ কাৰণে আপোনালোকে সংঘৰ্ষ কৰি হলেও নিশ্চয় ধনৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব ব্যৱসায়ৰ ক্ষেত্ৰতো ক'লে মই আপোনালোকক এতিয়া আপোনালোকৰ জানো হওক চৰকাৰী চাকৰিৰ ক্ষেত্ৰত কেনেকুৱা হ'ব চাকৰিৰ ক্ষেত্ৰত ইয়াতে আপোনালোকে দেখিবলৈ পাৰিছে যে আপোনালোকৰ এইটো ঘৰৰ অধিপতি বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে তাৰপিছত বুধগ্ৰহটো ইয়াতে যেতিয়া আহিব তেতিয়া আপোনালোকে কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত বেছি সহায়ক হ'ব বুধ গ্ৰহটোৰ স্থিতি যেতিয়া চতুৰ্থ ঘৰত আহিব অৰ্থাৎ আঠ তাৰিখৰ পিছৰ পৰা গোটেইটো মাহে আপোনালোকৰ চৰকাৰী চাকৰি প্ৰাপ্তিৰ কাৰণে সহায়ক হ'ব বিশেষকৈ টিচিং লাইন বা বেংকিং চেক্টৰত আপোনালোকৰ কাৰণে সহায়ক হ'ব বা পত্ৰকাৰিতা বা কিতাপ কাগজৰ যদি ব্যৱসায় কৰি আছে বা লিখক হিচাপে কাম কৰি আছে একাউণ্টেণ্ট বা কম্পিউটাৰ ৰিলেটেড কাম যদি কৰি আছে এডিটাৰ বা ভ্ৰমণ ইণ্ডাষ্ট্ৰিত যদি কাম কৰি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এইখিনি সময়ছোৱাত প্ৰমোচনৰ কাৰণেও ভাল হ'ব আপোনালোকে এইখিনি সময়ছোৱাত বহুতে ভাল ফল পাব পাৰিব তাৰপিছত এতিয়া দেখুৱাই দিছো আপোনালোকক ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ভাগ্যস্থানৰ অধিপতি শুক্ৰ গ্ৰহটো যিহেতু আপোনালোকৰ তৃতীয় ঘৰৰ পৰা আপোনালোকৰ ভাগ্যস্থানতে দৃষ্টি দি আছে চ' পৰাক্ৰমৰ ঘৰৰ পৰা দৃষ্টি মানে আপোনালোকে পৰাক্ৰম কৰক কষ্ট কৰক আপোনালোকে বহুতেই সুফল পাব পাৰিব বহুতেই ভাল ফল লাভ কৰিবলৈ পাৰিব বুধ গ্ৰহটোৰ স্থিতি শুক্ৰ গ্ৰহটোৰ সৈতে যিহেতু আছে আপোনালোকৰ কৰ্মস্থানৰ অধিপতি হয় ভাগ্যৰ ছাপৰ্ট পাব বিশেষকৈ আপোনালোকক কৈছোঁ যে প্ৰফেশ্যনৰ ক্ষেত্ৰত কৰ্মপ্ৰাপ্তিৰ কাৰণে বিশেষভাৱে ভাল হৈ গ'ল ইয়াত মই আপোনালোকক দেখুৱাই দিছোঁ যে আপোনালোকৰ ভাগ্যস্থানৰ অধিপতি যেতিয়া আহিব অৰ্থাৎ পিছত শুক্ৰ গ্ৰহটোৰ আপোনালোকৰ কৰ্মস্থান শুক্ৰ গ্ৰহটো চতুৰ্থ ঘৰত আপোনালোকৰ স্থিতি থাকিব আপোনালোকৰ কিছুমান ক্ষেত্ৰত সহায়ক হ'ব শুক্ৰ গ্ৰহটো ৰিলেটেড যিবিলাক বিভাগত যদি আপোনালোকে কাম কৰি আছে আপোনালোকে যদি মিডিয়া বা এণ্টাৰটেইনমেণ্ট ছেক্টৰত কাম কৰি আছে ফেশ্বন বা শৃংগাৰ বা কছমেটিক ৰিলেটেড ব্যৱসায় কৰি আছে বা ইলেক্ট্ৰনিকছ বস্তুৰ ব্যৱসায় কৰি আছে যান বাহন ইণ্টাৰনেট নাচ গান বস্ত্ৰ হোটেল টুৰিছ ট্ৰেভেল সৌন্দৰ্য কলা হস্তবিধ্যৰ অপৰচুনি ইনকামৰ এইবিলাক দেখা গৈছে আপোনালোকে নিজৰ শিক্ষাগুৰুৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰিব ধৰ্মীয় কৰ্মীৰ ক্ষেত্ৰতো ঠিক ঠাক আপোনালোকে অতিবাহিত কৰিব পাৰিব আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত চালে প্ৰেমৰ স্থানৰ অধিপতি শত্ৰুস্থানস্থ হৈ আছে বিবাহৰ সময়ছ সাৱধান হোৱাৰ সময় এইখিনি সময়ছোৱাত আপোনালোকৰ প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত শত্ৰুৰ প্ৰভাৱ আহিব পাৰে আপোনালোকৰ কাজিয়া পেচালত বৃদ্ধি হব পাৰে আপোনালোকে সাৱধানে চলিব লাগিব বিবাহৰ স্থানৰ অধিপতি অষ্টম ঘৰত গৈছে মানে আপোনালোকে যদি বিবাহিত হয় তেতিয়াহলে আপোনালোকৰ ঘৰুৱা জীৱনত অলপ অশান্তি হব পাৰে এইখিনি সময়ছোৱাত জন্মচক্ৰ অধ্যয়ন কৰি কিছুমান প্ৰতিকাৰ কৰাটো খুব প্ৰয়োজন হৈ আছে আপোনালোকৰ প্ৰেম প্ৰসংগৰ স্থানটো বৰ বেয়া নহয় তথাপিও আপোনালোকৰ বৈবাহিক জীৱনৰ যিটো স্থান হয় তাতে সন্দেহ ভাৱৰ সৃষ্টি হ'ব পাৰে আপোনালোকৰ হাজবেণ্ড ৱাইফৰ সৈতে আপোনালোকৰ মানে ধৰি লওক কিছুমান সন্দেহ ভাৱৰ কাৰণে কিছুমান মনৰ ভাৱৰ কাৰণে আপোনালোকৰ কাজিয়া পেচাল বেছি হ'ব চ' এইখিনি সময়ছোৱাত ভ্ৰমক প্ৰশ্ৰয় নিদিব এইখিনি সময়ছোৱাত যিটো ফেক্ট হয় তাৰ ওপৰত কাম কৰিব আপোনালোকে নিশ্চয় ভাল ফল পাব পাৰিব এতিয়া জানো হওক সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ স্থানৰ অধিপতি আপোনালোকৰ অষ্টম খৰচ গৈছে ইয়াৰ পৰা আকৌ দৃষ্টিও দিছে তাৰমানে আপোনালোকে অলপ কষ্টটো বঢ়াই দিয়ক তেতিয়া আপোনালোকে বহুত ভাল ফালে পাব পাৰিব ৰবিৰ স্থিতি পোন্ধৰ তাৰিখলৈকে ইয়াতে আছে ৰবি তাৰপিছত বুদ্ধি স্থানত যাব মুঠতে চাবলৈ গ'লে মংগল গ্ৰহটোৰ যিহেতু স্থিতি আছে অধৈৰ্যভাৱ অলপ দেখা দিছে এইখিনি সময়ছোৱাত টাইম টেবুল বনাই হ'লেও পঢ়িব তেতিয়াহ'লে সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত নিশ্চয় ভাল ফল পাব পাৰি বা আপোনালোকৰ উচ্চ শিক্ষাৰ স্থানতো বেয়া নহয় উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেৱল অলপ পঢ়া শুনাত ডিষ্টাৰ্বেঞ্চ আহিব পাৰে উচ্চ শিক্ষাৰ স্থানৰ অধিপতি আপোনালোক বুদ্ধিস্থানৰ অধিপতি যায় যিহেতু এটা শত্ৰুভাৱপ হৈ আছে বা আপোনালোকে যদি ঋণ লৈ থৈ দিছে ধাৰ লৈ থৈ দিছে তেতিয়াহ'লে আপোনালোকে উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ বাধা পাব পাৰে বা আপনাদের সেরতো টেনশনে আপনার ডিস্টার্ব পারে আপনাদের অল্প কষ্ট করো টাইম টেবল মেইনটেইন করছুয়ালিটি মানে মেনটেইন করেন আপনার বেশি ভাল ফল পাব উচ্চশিক্ষার ক্ষেত্র তেতিয়া আৰু বেশি ভাল ফল পাব উচ্চশিক্ষার ক্ষেত্রে কেটু গ্রহ দৃষ্টি থাকার কারণে আপনার কিছু প্রবলেম ফেস পাৰে আজিৰ এই ভিডিওত আমি কন্যা রাশির ব্যক্তি সকলের জানুয়ারি মাসটা কেন গোটেখিনে জানল ভিডিও চাই সাইকুয়া লাগলে কমেন্ট নিশ্চয় জানাব আপনিও যদি আপনার বিষয়ে জানাবেন হোয়াটসঅ্যাপত পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ